নমস্কাৰ মোৰ বন্ধুসকল আৰু এইবিলাক মই ৰাউণ্ড বনালোঁ আৰু এতিয়া মই মানে কালি বনাইছিলোঁ এই ৰাউণ্ড আৰু আজি অলপ আৰু ৰেডি কৰিব আছে। ইয়াৰ মাজত দিব আছে, লাইট ফিটিং কৰিব আছে আৰু হিটাৰবিলাক ফিটিং কৰিব আছে। এইবাৰ 3টা ৰাউণ্ড কৰিছোঁ, 1 2 3। মই আগতে 2টা ৰাউণ্ড বনাইছিলোঁ, মানে পোৱালি মোৰ অলপ কম আহিছিল। এইবাৰ যিহেতু অলপ ফাৰ্মখন ডাঙৰ কৰিছোঁ, গতিকে অলপ পোৱালি মোৰ এইবাৰ বেছি অহাৰ কাৰণে এটা ৰাউণ্ড এইটো চাইডে বঢ়াই দিলোঁ আৰু বঢ়াই দিয়াৰ ফলত মোৰ অলপ কাম বাঢ়িলে। ইয়াত আৰু নতুনকৈ এখন ছুইচ বৰ্ড লাগিব লাইটৰ কাৰণে, আৰু তাত 2খন আছেয়ে ছুইচ বৰ্ড, আৰু ইয়াত আজি এখন নতুনকৈ ফিট কৰিম। আৰু এইটো চাইডে 3খন ফেন লাগিব আৰু লাইট ফিটিং কৰিব লাগিব। বৰ্তমান মোৰ অলপ কাম বাঢ়িল ইয়াত, গতিকে যিহেতু পোৱালিও মই বঢ়াই আনিলোঁ। এতিয়া চাওক, ইয়াত মোৰ ব্ৰুডিংটো আগতে এই 2টালৈ আছিল। এই 2টা ব্ৰুডিঙৰ ছাইডত এনেকৈ আছিল। চাওক, এইবিলাক বস্তা এনেকৈ পেলাই দিওঁ। এতিয়া আৰু মই এইটো ৰাউণ্ডৰ এইটো চাইডে কৰিব লাগিব। ব্ৰুডিংটোৰ বস্তা হওক পলিথিন হওক এইটো চাইডে মই এইবাৰ পেলাব লাগিব। এতিয়া 3টা ব্ৰুডিঙো মই মাজত কৰিব লাগিব আৰু চাইড মই পলিথিনেৰে ঢাকি দিব লাগিব, যাতে পোৱালিবিলাক ঠাণ্ডা নাপায়। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। জয় হিন্দ।